পহুমৰাণৰ গহীনপৰাত ভগ্ন মথাউৰিয়ে পুনৰ পানী সোমাই জলমগ্ন কৰিছে কেইবাটাও অঞ্চল। বন্ধ হৈ পৰিছে বামাখাটা কৰ্দৈগুৰি গড়কাপ্তানী পথ। প্লাবিত হৈ পৰিছে হেজাৰ হেজাৰ বিঘা খেতিপথাৰ। উল্লেখযোগ্য যে শাওনৰ পথাৰত খেতিয়ক ব্যস্ত হৈ পৰাৰ সময়তে পুনৰ হোৱা বানপানীয়ে কৃষকক মাধমাৰ শুধাইছে। আনহাতে পহুমৰাণৰ বাঢ়নি পানীয়ে বুৰাই পেলাইছে পাঠশালাৰ শ্বহীদ মদন ৰাউতা অসামৰিক চিকিৎসালয়, যাৰ বাবে ৰোগীসকলক তাৰ পৰা স্থানান্তৰিত কৰিব লগা হৈছে। বিপদত পৰিছে প্ৰসূতি ৰোগীও। উল্লেখযোগ্য যে বানপানীৰ বাবে প্ৰতি বছৰে পাঠশালাৰ চিকিৎসালয়ত এবুকু পানী উঠে, যদিও একোৱে ব্যৱস্থা নকৰে চৰকাৰৰ স্বাস্থ্য বিভাগে। পানী এৰি দি থাকে ভূটানে, ভূটানে পানী এৰি দিয়াৰ কাৰণে ইয়াতে বানপানী হৈ ৰাস্তা ঘাট ভাঙি পেলায়, ভাঙি পেলাই ইয়াতে খেতি বাতি নষ্ট কৰি পেলাই। আমি ইয়াতে যাতায়াত ব্যৱস্থাও আমাৰ বহুত মানে অসুবিধা হৈছে। কৰ্মচাৰীখিনিয়ে কামত ব্যৱসায় বাণিজ্যত অহা মানুহখিনিৰো বহুত অসুবিধা হৈছে। এতিয়া ভোকৈ লঘনে থাকি ইয়াতে অসুবিধা হৈছে। গতিকে চৰকাৰে যদি এইখিনি ব্যৱস্থা নকৰে ইয়াৰ মানুহখিনি যাতো ভুগি ভুগি মৰিব লাগিব। বজালিৰ পৰা কৈলাশ চৌধুৰী, ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।